हेलो बंधुসকল কি খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোকৰ ভাল আজি আনিছো এটা মই বহুত স্পেশাল ৰেচিপি হেতু হল ৰেড ভেলভেট আৰু তাকো ৰেড ভেলভেট কেক চীজ ক্ৰীম নোহোৱাকে কেনেকে একদম সুপাৰ টেস্টি সুপাৰ সফট একদম পাৰফেক্ট ৰেচিপি লৈ আপোনালোকৰ লগত আহিছো মই আৰু গোটেই ভিডিওটো অকমান লম্বা কাৰণ গোটেই কেকটো বনাওতেটো 2 hours মান যায় আৰু ইয়াতে মই আপোনাক 9 মিনিটত গোটেইখিনি বস্তু দেখাবলৈ চেষ্টা কৰিছো এয়া চাওকচোন দেখাতে গম পাইছেনে কেনেকুৱা টেস্টি একদম হোৱাইট চকলেট আৰু চকলেটি টেষ্ট ইয়াম্মি সফট কেনেকৈ বনে বলক আমি স্টাৰ্ট কৰোঁ আৰু একদম পাৰফেক্ট হ'বলে কেকটো অকমানো স্কিপ নকৰিব গোটেই ভিডিওটো চাব আৰু ইয়া লৈছো আমি 1 কাপ ময়দা तार पिছত এই কাপৰ মেজারমেন্ট দি লৈছো আপুনি যি কাপ ব্যৱহাৰ কৰে সেই কাপে দিয়ে গুটে মেজারমেন্ট খিনি লব तार पिছত লৈছো এয়া পিছি থোৱা চেনি 1 কাপ तार पिছত লৈছো 1/4 কাপ গাখীৰ तार पिছত 1/4 কাপ ৰিফাইন তেল तार पिছত 4টা কণীৰ কুহুম আৰু 4টা কণীৰ বগাটো লৈ লৈছো বেলেগ কে লৈ লৈছো আৰু এগ হোৱাইটটো বেলেগ কে লৈ লৈছো আৰু 1 টিস্পুন ভিনেগাৰ লৈছো আৰু 1 টিস্পুন ভ্যানিলা এসেন্স লৈছো আৰু হাফ টেবলস্পুন কোকো পাউডাৰ तार पिছত লৈছো হাফ টিস্পুন নিমখ আৰু 1 টিস্পুন বেকিং পাউডাৰ আৰু ইয়াতে লৈছো হাফ টিস্পুন বেকিং সোডা আৰু ফাৰ্স্ট আমি অকল বেকিং সোডাটোৰ বাহিৰে বাকি গুটেইখিনি ড্ৰাই ইনগ্ৰেডিয়েন্টস আমি এনেকে সালি লম সালি পেলাই যাতে এটা স্মুথনেস আহে তাৰ পিছত ধুনিয়াকে মিক্স কৰি লম তাৰ পিছত আমি গাখীৰত অকমান ৰেড কালাৰ 1 টিস্পুন 1.5 চামুচ মান ৰেড কালাৰ আৰু যিখিনি ৰিফাইন তেল লৈছিলো সেইখিনিও আমি ইয়াতে ঢালি দিম তাৰ পিছত আমি কেৰাহীটো আমাৰ গৰম হ'বলৈ দিম মইতো কেৰাহীতে সদায় কৰো কি ধুনিয়া কেক হয় আপোনালোকে বনাই চাব মই আগতেও কেকৰ ৰেচিপি কিছুমান দিছো तार पिছত আমি ইয়াতে কণীৰ বগাখিনি লৈ পেলাই অকন মিক্স কৰি লৈছো বিটাৰ দিও কৰিব পাৰে আৰু এনেকেও কৰিব পাৰে এনেকে অলপ টাইম বেছি লাগে तार পিছত যেতিয়া অকমান এইটো ফ্লাফি হৈ যায় কণীৰ বগাখিনি তেতিয়া আমি ভ্যানিলা এসেন্স আৰু কণীৰ কুহুমটো দি পেলাই ধুনিয়াকে আমাৰ ওয়েট ইনগ্ৰেডিয়েন্টটো ৰেডি কৰি লম তাৰ পিছত আমি এই মিক্সচাৰটোত আমি আমাৰ ড্ৰাই ইনগ্ৰেডিয়েন্টস খিনি গ্ৰেজুৱেলি এনেকে কাট এণ্ড ফোল্ড মেথডত আমি মিক্স কৰি লম অলপকে দি পেলাই আমি এই ব্যাটাৰটো বনাই লম এইনুকুৱা হোৱাৰ পিছত আমি লাহেকে আমাৰ গাখীৰ আৰু তেল আৰু কালাৰৰ যেটো মিক্সচাৰ হেতু গ্ৰেজুৱেলি আমি আমাৰ ব্যাটাৰটোত অলপকে দি পেলাই ধুনিয়াকে হে কাট এণ্ড ফোল্ড মেথডত আমি মিক্স কৰি লম আৰু ইয়া দেখিছেনে আমাৰ এটো একদম স্মুথ আৰু ধুনিয়া এটা কেকৰ ব্যাটাৰ আমাৰ অলমোস্ট নাই হোৱা ৰেডি কাৰণ এতিয়া আমি লাষ্টত এটো দিব আছে ইয়াতে বেকিং সোডা আৰু আমাৰ যোনটো ভিনেগাৰ আছে হেতু লৈ পেলাই ইয়াৰ ওপৰত ঢালি পেলাই এটো ধুনিয়াকে মিক্স কৰিছো আৰু এতিয়া আমাৰ ব্যাটাৰ একদম ৰেডি আমি এটা কেক টিন লৈ লম যিকোনো কেক টিন মইটো এটা এটো এলুমিনিয়ামৰ টিফিনৰ বক্স এটো সাইজটো মোৰ ভাল লাগিলে সেই কাৰণে মই এটো বনাইছো তাৰ পিছত এখন কাগজ মই কাগজটো কোনো শেপত কাটি লোৱা নাই নরমালি মই নরমাল কাগজ বাটাৰ পেপাৰো নাই দিয়া তাতে ৰিফাইন তেল দি ধুনিয়াকে গ্ৰীজ কৰি লৈছো তাৰ পিছত কেকৰ ব্যাটাৰখিনি মই ইয়াতে ঢালি দি আমাৰ যোনটো প্ৰি হিটেড কেৰাহী তাতে আমি এটো 20-25 মিনিটছৰ কাৰণে দি দিম 20 মিনিটছৰ পিছত চেক কৰিব যদি ঠিকে আছে তেতিয়া হলে যদি হোৱা নাই যেন পাইছে তেতিয়া হলে আৰু অলপ হ'ব দিব কিন্তু 5 মিনিটছে চেক কৰিব এয়া মোৰ 20 মিনিটছত মোৰ কেক ৰেডি অলপো লাগি আহা নাই যদি লাগি আহে আপুনি আৰু 5 মিনিটছ 10 মিনিটছ এক্সটেন্ড কৰিব পাৰে কিন্তু 5 মিনিট কেহে এক্সটেন্ড কৰিব একেলগে বেছি কৰিলে কেকটো জ্বলি যাব পাৰে তাৰ পিছত আমি এই কেকটো উলিয়াই পেলাই অলপ টাইম ঠাণ্ডা হ'ব দিম এট লিষ্ট 2 hours মান নহলে ভাঙি যাব পাৰে ধুনিয়াকে এৰি নাহিব তাৰ পিছত কেকটো ফুললি ঠাণ্ডা হোৱাৰ পিছত আমি ধুনিয়াকে স্ক্ৰেপ কৰি পেলাই এটো কেকটো ডিমোল্ড কৰি লম কি ধুনিয়া কেক হৈ গৈছে আমাৰ ৰেডি ইয়াত 3টা লেয়াৰত কাটি লম ধুনিয়া এটা ৰেড ভেলভেট গুটে ক্রিমি রেড ভেলভেট কেক বনাবলে এয়া চাও কি ধুনিয়া কালার হইছে ইয়াৰে যোনখিনি আনইভেন পোরশন আছে তাৰপা অলপ কাট আউট কৰি লৈ পেলাই গ্ৰাইন্ড কৰি পেলাই হে মিক্সচাৰখিনি অকমান থৈ দিম আমি ডেকোৰেশনৰ কাৰণে তাৰ পিছত এটা ফ্ৰষ্টিংৰ কাৰণে আমি লৈছো আমুল ফ্ৰেশ ক্ৰীম মানে 4 ভাগৰ 3 ভাগ 2 টিস্পুন বাটাৰ আৰু 250 গ্ৰাম হোৱাইট চকলেট লৈ পেলাই আমি ডাবল বয়লিং কৰিছো ডাবল বয়লিং মানে তলত এটা সসপেন দি পেলাই
গৰম কৰি পেলাই পানী তাৰে ওপৰত এনেকুৱা এটা বাতি থৈ পেলাই গোটেইখিনি বস্তু গৰম কৰিলে ধুনীয়াকৈ হোৱাইট চকলেটটো যাতে ক্ৰীমখিনিৰ লগত মিক্স হৈ যায় এই বস্তুখিনি কৰিলে এইটো ৰেডি হোৱাৰ পিছত আমি অকণমান বিট কৰি পেলাই ইয়াক ফ্ৰিজত হাফ এন আৱাৰৰ কাৰণে থৈ দিম অলপ ঠাণ্ডা হ'লে ইয়াৰে কনচিষ্টেঞ্চিটো ভাল আহে নেক্সট আমি ডেক'ৰেশ্যনৰ কাৰণে আমি হুইপ ক্ৰীম ইউজ কৰিম আৰু হুইপ ক্ৰীম 1 কাপ লৈছোঁ 1 কাপ লৈ পেলাই ফুল 1 কাপ মেজাৰিং কাপেদি তাৰপিছত আমি এইটো ৰেডি কৰি লৈছোঁ এতিয়া আমি বলক আইচিং ষ্টাৰ্ট কৰোঁ আইচিঙৰ কাৰণেতো মই ইয়াতে DIY মই নিজে বনোৱা নজেলবিলাক লৈছোঁ সেইটোৰো ভিডিঅ' বনোৱা আছে আপোনালোকে মই লিংক দি দিম ডেছক্ৰিপশ্যন বক্সত চাই ল'ব ইয়াতে মই ফাৰ্ষ্ট কেকৰ লেয়াৰটো লৈ পেলাই ইয়াতে চুগাৰ চিৰাপটো একো নাই গৰম পানীৰ লগত চেনিটো মিহলাই দি পেলাই সেইটোৱে চুগাৰ চিৰাপ ধুনীয়াকৈ চ'ক কৰি পেলাই তাতে আমি হোৱাইট চকলেটৰ মিক্সচাৰ দি লৈছোঁ তাৰপিছত অকণমান মোটা লেয়াৰ এটা হুইপ ক্ৰীম দি লৈছোঁ ধুনীয়াকৈ যাতে ধুনীয়া লেয়াৰ এটা হৈ যায় তাৰে ওপৰত মই আকৌ ইয়াতে হোৱাইট চকলেটৰ এটা লেয়াৰ দিছোঁ যাতে একদম টেষ্টি য়ামি বনে এই কেকটো আপুনি বনাই চাব আৰু বহুত যে টেষ্টি হ'ব সেইটোতো মোৰ গেৰেণ্টি আৰু আপোনালোকৰ পৰাও মই সেই টেষ্টি কমেণ্টটো জানিব পাই খুব ভাল পাম সেইকাৰণে কমেণ্ট কৰিব নাপাহৰিব আৰু ভাল লাগিলে কিন্তু ৰেচিপিটো একদমেই শ্বেয়াৰ কৰিব তাৰপিছত হোৱাইট চকলেটটো ধুনীয়াকৈ চাৰিওফালে লগাই এতিয়া আমি ছেকেণ্ড লেয়াৰৰ কেকটো দি দিম আকৌ ছেইম প্ৰচেছ তাতে আমি চুগাৰ চিৰাপ দিম তাৰপিছত আমি হোৱাইট চকলেট দিম তাৰপিছত হুইপ ক্ৰীম দিম তাৰপিছত আকৌ হোৱাইট চকলেট দিম তাৰপিছত আমাৰ আকৌ থাৰ্ড লেয়াৰটো দিম এয়া চাই থাকক আৰু মোৰ চেনেলটো আপোনালোকে চাই আছেতো ইয়াতে ৰেচিপি ট্ৰেভেল ব্লগ ষ্টাইলিং টিপছ তাৰপিছত আপোনাৰ বাচ্চাৰ কিছুমান ভিডিঅ' মাক আৰু বাচ্চাৰ ৰিলেটেড কিছুমান কথা ডিছকাছ কৰোঁ তো তেনেকুৱা বহু কথা উইমেন ৰিলেটেড কথা জানিবৰ কাৰণে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এবাৰ কণ্টেণ্টটো চাব জানিবা ভাল লাগে এয়া চাওক মই এতিয়া থাৰ্ড লেয়াৰটো দি দিছোঁ তাৰপিছত ধুনীয়াকৈ এইবিলাক হ'ল কি আমি মানে ঘৰতে একদম ছুপাৰ টেষ্টি কেক কেনেকৈ বনাব পাৰোঁ আৰু তাকো ফ্ৰেছ দোকানৰ পৰা আনিলে কেতিয়াবা ফ্ৰেছ থাকে কেতিয়াবা নাথাকিবও পাৰে চ' বেটাৰ ঘৰত বনাই পেলাই এনেকুৱা এটা টেষ্টি কেক যদি ঘৰতে হয় তেতিয়াহ'লে দোকানৰ পৰা আনিবনো কি দৰকাৰ তাৰপিছত এতিয়া আমি ধুনীয়াকৈ যেতিয়া লাষ্ট লেয়াৰটো লগোৱাৰ পিছত হোৱাইট চকলেট দিয়াৰ পিছত এতিয়া বহুতখিনি অকণমান হুইপ ক্ৰীম দি পেলাই আমি কেকটো পূৰা কাভাৰ কৰি ল'ম ছাইডৰ ফালে ওপৰৰ ফালে ধুনীয়াকৈ কাভাৰ কৰি ল'ম মই যিমানখিনি পাৰিছোঁ দেখুৱাইছোঁ বাকী অকণ আপোনালোকে যিমান পাৰে যাৰ যিমান স্মুথ কৰে মই ইয়াতে কোনো কেক টুল ব্যৱহাৰ নাই কৰা দেখিছে এই চাকুখন মই আগতেও কেক বনোৱা ভিডিঅ'বিলাক চাবচোন চবতে মই চাকুখনে বহুত বেছি টুলছ নালাগে ঘৰতে থকা বস্তুৰে এইখিনি বস্তু ইমান ধুনীয়া এটা কেক বনাব পাৰে তাৰপিছত ছাইডত যিবিলাক অকণমান এক্সেছ ক্ৰীম লাগিছে এইখিনি মই টিচু দি মুচি দিছোঁ এয়া আমাৰ এটা কেক একদম আৰু চিম্পল ডেক'ৰেশ্যন কিন্তু ইমান ধুনীয়া লাগিব চাই থাকিব এয়া মই ইয়াতে লিখা আছে মই লিংকটো দি দিম এই যে নজেলটো লৈছোঁ এইটো মই নিজে বনোৱা নজেল কিনা নজেল নহয় যিটো দি ইমান ধুনীয়া ৰ'জ টাইপৰ মানে ফুল বনি যায় সেইটোৰ কাৰণে আপোনালোকে মানে কেনেকৈ বনায় কোকা ক'লাৰ কেনি দি সেই বস্তুটো সেই ভিডিঅ'টো চালে গম পাব এয়া চাওক মই এটা বৰ্ডাৰ দি লৈছোঁ আপুনি মন গ'লে যিকোনো বৰ্ডাৰ অকণমান চিম্পল ডিজাইন দি ল'ব আৰু এনেকুৱা চিম্পল ডিজাইনৰ কেকে ভাল লাগে তাৰপিছত এই যে কেক ক্ৰাম্বলখিনি ৰেড কালাৰ থৈ দিছোঁ সেইখিনি চাৰিওফালে অকণমান যেনেকৈ মন তেনেকৈ অকণমান ধুনীয়াকৈ চিটাই দিলে হ'ল তাৰপিছত চাওক ইমান ধুনীয়া এটা কেকৰ এটা লুক আহিছে আমাৰ ৰেড ভেলভেট কেক আৰু একদম ছুপাৰ য়ামি উইদাউট চিজ ক্ৰীম এই ৰেড ভেলভেট কেকটো আমাৰ ৰেডি আৰু এইটো আপুনি কাৰোবাক গিফ্ট কৰিব পাৰে নিজৰ ঘৰৰ মানুহৰ কাৰণে বনাব পাৰে নিয়াৰ ওৱান চবৰ লগত শ্বেয়াৰ কৰিব আৰু চাই থাকিব A to Z এণ্টাৰটেইনমেণ্ট চেনেল আৰু এই ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ কাৰণে ধন্যবাদ আপোনালোকক